সক বিজেপি দলর বিজেপি দলর মানুষ সকলে একেবারে মুধর প্রায় আপনাকে জানে মোদী ডাঙরিয়া 2014 তাহতে ফাঁকি কথা কয়ে তেও প্রধানমন্ত্রী হল কি কইছে আমার মানুষে পাহরি যায় 15 লাখ টাকা দিম বলে কইছে তেতিয়া হিন্দু মুসলমানের কথা কোয়া নাছিলে 15 লাখ টাকা দিম 2 কোটিকে চাকরি দিম অলেখ সপন মানুষক দেখাইছিলে সেইটো তেওঁলোকৰ মজ্জাগতভাৱে শৰীৰত সোমাই আছে কেৱল ফাঁকি কথাই কয় আৰু নিৰ্বাচনৰ আগতে অফুৰন্ত তেওঁলোকে প্ৰতিশ্ৰুতি দিয়ে আৰু সেই প্ৰতিশ্ৰুতি কেতিয়াও তেওঁলোকে পূৰণ নকৰে আজি আমাৰ কংগ্ৰেছ দলে মহা অভিযোগনামা আজি মুকলি কৰিছে গুৱাহাটীত আপোনালোকে এইখিনি চাই ল'ব আমাৰ গোটেই অভিযোগখিনি তেওঁলোকৰ বিৰুদ্ধে দিছোঁ তাৰ উত্তৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যে বিভিন্ন কথা কৈ থাকে তেওঁ তাৰ উত্তৰ আমি মুখ্যমন্ত্ৰীজনৰ পৰা নিজ মুখে তেওঁৰ এই প্ৰতিটো অভিযোগৰ তেওঁ উত্তৰ দিয়াটো দৰকাৰ এইকাৰণে দৰকাৰ এইখন গণতান্ত্ৰিক দেশ তেওঁ যদি গণতন্ত্ৰত বিশ্বাস কৰে তেওঁৰ প্ৰতি আজি যিটো অভিযোগ বা তেওঁ আৰু তেওঁৰ পৰিয়ালৰ প্ৰতি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ এইটো নৈতিক দায়িত্ব যে এই অভিযোগবিলাকৰ তেওঁ উত্তৰ দিয়ক অসমবাসীয়ে তেওঁৰ পৰা উত্তৰ বিচাৰিছে কেৱল কংগ্ৰেছ দলক দোষাৰোপ কৰি ব্যক্তিগতভাৱে আক্ৰমণ কৰি উপহাস কৰি অপমান কৰি পেলাই তেওঁ এই যুদ্ধৰ পৰা সাৰি যাব নোৱাৰে অসমবাসীয়ে চাই আছে আমি এই মহা অভিযোগনামাৰ আমি উত্তৰ বিচাৰিছোঁ মই তাকে আচৰিত হওঁ মুছলমানসকলক কিমান অপমান কৰিছে তেওঁ প্ৰত্যেক ক্ষেত্ৰতে আজি আমাৰ সমাজত এই যিটো বিভাজন ধৰ্মৰ নামত ধৰ্মীয় মেৰুকৰণৰ যিটো ৰাজনীতি তাৰ প্ৰধান হোতাইটো হ'ল অসমৰ মুখ্যমন্ত্ৰীগৰাকী আজি গোটেই অসমখনক তেওঁলোকে দুখন দুনিয়াত বিভক্ত কৰিলে আমাৰ একেখিনি মানুহ আমি সুখ দুখে একেলগে থকা এই মানুহখিনিক তেওঁলোকে দুটা দুখন দুনিয়াত পৰিণত কৰিলে এখন দুনিয়া হ'ল এই সংখ্যালঘু ধৰ্মীয় সংখ্যালঘু মুছলমানসকলৰ সৰু দুনিয়াখন আৰু তেওঁলোকে এইটো বিজেপিৰ দুনিয়া একচুৱেলি সাধাৰণ মানুহে বিশ্বাস কৰা দুনিয়া নহয় কিন্তু আনখন দুনিয়া হ'ল অনা মুছলমানৰ ডাঙৰ দুনিয়া এই দুইখন দুনিয়াৰ মাজত হিংসা বিদ্বেষ ঘৃণা আৰু বৈষম্যৰ যোগেদি তেওঁলোকে সংঘাত বিচাৰিছে সদায় সদায় এই ধৰ্মীয় মেৰুকৰণৰ ৰাজনীতি কৰিছে আৰু মুছলমানসকলক আজি অসমত সঁচা কথা ক'বলৈ গ'লে দ্বিতীয় শ্ৰেণীৰ নাগৰিকৰ মৰ্যাদা দি দিলে তেওঁলোকে আৰু কিমান অপমান এইটো ভাবি আচৰিত লাগে যে UDFৰ দলে বদৰুদ্দিন আজমল ডাঙৰীয়াৰ দলে লোকে যেতিয়া তেওঁলোকক অন্যায়ভাৱে সাধাৰণ লোকক সামাজিক ন্যায়ৰ পৰা বঞ্চিত কৰি আহিছে তেতিয়া তেওঁলোকে মুখেৰে মাত নাপাতে প্ৰতিবাদ নকৰে যেতিয়া সাধাৰণ দুখীয়া খাটি খোৱা মানুহবিলাকক যেতিয়া উচ্ছেদ কৰে কোনো ধৰণৰ মানৱীয় দৃষ্টিভংগী তাত নাই এটা জেগাৰ পৰা এটা জেগালৈ তেওঁলোকে বুলডোজাৰ দি ভাঙি পেলায় মানুহখিনি ভাৰতীয় নাগৰিক মানুহবিলাক অসমীয়া মানুহ তেওঁলোকে অসমীয়া মিডিয়ামত পঢ়ে পাহৰি গ'লে নহ'ব যে 1891 চনতে পাঠান চাহাবে সদাগৰ চাহাবে ইয়াত অসমীয়া মিডিয়ামৰ স্কুল খুলিছিলে পাহৰি গ'লে নহ'ব সেইবিলাক বস্তুটো তেওঁলোকে এইটো কোনো অৱজ্ঞাই কৰে গতিকে সেইকাৰণে কৈছোঁ তেওঁলোকে কেৱল মিছা প্ৰতিশ্ৰুতি আৰু বিভাজন সেইকেইটাৰ ওপৰতে বৰ্তি আছে আমি মই কেতিয়াও সংখ্যাগুৰু সংখ্যালঘুৰ ৰাজনীতি জীৱনতো কৰা নাই নকৰোঁ মই সকলোকে বুকুৰ মাজত আঁকোৱালি লৈ পেলাই মই আগবাঢ়ি যোৱা মানুহ আৰু সকলোকে সন্মান কৰি সমবিকাশৰ সুবিধা দি সমমৰ্যাদা দি কাম কৰা যিটো কংগ্ৰেছৰ আদৰ্শ সেই আদৰ্শ সৰুগত কৰি আগবাঢ়ি যাওঁ